এটা পৰিয়াললৈ নামি আহিছে ঘোৰ অমানিশা। প্ৰায় 8 বছৰ ধৰি দুৰাৰোগ্য ৰোগত ভুগি আছে এজন ব্যক্তি। কোন কোড বেমাৰত ভুগি আছে চাওক আমাৰ এক বিশেষ প্ৰতিবেদন। ডবকাৰ চাংবাজি গাঁৱৰ সাইদুল ইছলাম প্ৰায় 8 বছৰ ধৰি দুইখন ভৰি পেৰালাইছিছৰ ৰোগত আক্ৰান্ত হৈ এতিয়া খোজকাঢ়িব নোৱাৰি বিচনাত পৰি ছটফটাই আছে। পৰিয়াললোকে বহু চিকিৎসা কৰিও অপাৰক হৈ ব্যৰ্থ হৈ এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে। যিমান অৰ্থ আছিল সকলো ব্যয় কৰি এতিয়া তেওঁলোকৰ আঠল নাঠল অৱস্থা হৈছে। পানীত হাঁহ নচৰ অৱস্থা হৈছে সাইদুলৰ পৰিয়ালৰ। চিকিৎসা কৰিবলৈ হাতত নাই কোনো অৰ্থ। তাত গৈ স্থানীয় সংবাদদাতা লুৎফুৰ ৰহমান উপস্থিত হৈ বাতৰি যুগুত কৰাৰ ইফালে পৰিয়াললৈকে উপায়ন্তৰ হৈ স্থানীয় বিধায়ক চিৰাজুদ্দিন আজমল তথা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত কান্দি কান্দি কাটৰ আহ্বান জনায়। হয় নমস্কাৰ, মই বৰ্তমানে উপস্থিত হৈছোঁ ডবকা চাংমাজি 5 নম্বৰ ৱাৰ্ডত আহি। আজি মই শুনা পাইছোঁ এজন দুখীয়া পৰিয়ালৰ ঘৰত আহি মই উপস্থিত হৈছোঁ চাংমাজি 5 নম্বৰ ৱাৰ্ডত আহি। আজি 5 বছৰৰ পৰা ক'ব লাগিব 5-6 বছৰৰ পৰা এক দুৰাৰোগ্যত আক্ৰান্ত হৈ বিশ্বনাথ চটপৰা হৈ আছে। আৰু যুৱকজনৰ নাম হৈছে সাইদুল ইছলাম। তাৰ সাইদুল ইছলামৰ পৰিয়ালে মতে বহুত মানে চিকিৎসা কৰিছে। যিমান হাতত ধন আছিল, হাতত মানে যিমান টকা আছিল, ধন আছিল, ইমানটো শেষ কৰি দিলে। এতিয়া মানে দল সংগঠনৰ ওপৰত এটা সহায় বিচাৰিছে। আমাৰ যমুনা বিধায়ক সিৰাজুদ্দিন আজমল চাহাবৰ ওপৰত এটা সহায় বিচাৰিছে, লগতে আনফৰ চাহাবৰ ওপৰত সহায় বিচাৰিছে। আপোনালোকে যোনে যিমান পাৰে আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু যিমান পাৰে আপোনালোকে 10 টকা, 20 টকা, 100 টকা আপোনালোকে যোনে যিমান পাৰে আপোনালোকে এটা সহায় কৰিবলৈ আগবাঢ়ে। লগতে সিহঁতে এটা কথা কৈছে যে আপোনালোকে মানে সহায় কৰিব নোৱাৰিলে আপোনাৰ ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব। তেওঁলোকক গোটাই মই উপস্থিত হৈছোঁ। তেওঁলোকৰ ককা এজন আছে, তেওঁলোকৰ পৰা মতব ল'ব চেষ্টা কৰিম কিমান দূৰৰ পৰা কি বেমাৰ হৈছে, কিমান দিন পৰা হৈছে তেওঁলোকৰ পৰা। প্ৰথমে আপোনাৰ নামটো কি? মোৰ নাম মৌলানা মতিউৰ ৰহমান। কি হৈছে আপোনাৰ? মই এয়া মোৰ ভাইটি হয়, আজি প্ৰায় 7 বছৰৰ পৰা যোৱা 7 বছৰৰ পৰা অচল হৈ আছে। দুখন ভৰিৰে তেওঁ খোজকাঢ়িব নোৱাৰে, বিকল হৈ আছে, বিকলাংগ হৈ আছে। আমি বহুত দিনৰ পৰা আমি এনেকুৱা ইলাজ কৰি আছোঁ, দৰৱ কৰিছোঁ, গুৱাহাটীলৈকো লৈ গৈছিলোঁ, কিন্তু এতিয়ালৈকে তেওঁ একো ভাল পোৱা নাই। আৰু যথেষ্ট আমাৰ ওচৰত তেনেকুৱা টকা নাই, আমাৰ ওচৰত তেনেকুৱা ধন নাই, কাৰণে আমি কিজানি আল্লাৰ হুকুম নাই, আল্লাৰ হুকুম হ'ব লাগিব। আৰু পইচা পাতিৰ অভাৱৰ কাৰণে আমি বেছি দূৰলৈ নিব নোৱাৰোঁ। গুৱাহাটী 1-2 বাৰ নিছিলোঁ, তাৰপিছত আমি লোকেলতো কৰিছিলোঁ, কিন্তু একো ফল পোৱা নাই। আমি বাহিৰত নিয়াৰ কাৰণে আমি চেষ্টাত আছোঁ। আমাৰ ওচৰত তেনেকুৱা কোনো সামৰ্থ্য নাই যে আমি ওচৰৰ ফাৰ্মাচীৰ পৰা এতিয়া আনি কিবা তেওঁক দৰৱ পাতি মানে চিকিৎসা কৰাম, তেনেকুৱা আমাৰ ওচৰত নাই। আমাৰ অসমৰ জনসাধাৰণৰ ওচৰত আৰু বিশেষকৈ আমাৰ সিৰাজুদ্দিন আজমল চাহাব বিধায়ক আৰু আমাৰ মৌলানা মুস্তাক চাহাব আৰু আমাৰ অসমবাসী আৰু বিশেষকৈ আমাৰ হোজাই ডিষ্ট্ৰিক্টৰ আমাৰ ডাঙৰ ডাঙৰ আমাৰ যিসকল মানুহ আছে, আল্লাহ পাকে আপোনালোকক বহুত দিছে। আপোনালোকে বহুত জেগাত বহুত দি আছে, মোৰ ভাইটিৰ ফালে চাই আল্লাহৰ ৱাস্তে অলপ সহায় কৰক। আমাৰ ফোনপে'ৰ নম্বৰ দিয়া আছে, স্কেনাৰ দিয়া আছে, 6901-3111-91। এই নম্বৰত আপোনালোকে এটকা দুটকা যিমান পাৰে আপোনালোকে সহায় কৰিব। আপোনালোকক এটকাৰ বদলা আল্লাহ পাকে আপোনালোকক হাজাৰ হাজাৰ আপোনালোকক আল্লাহ পাকে বৰকত দিব। আৰু আমি সকলোৰ ওচৰত আমি আল্লাহৰ ওচৰত সকলোৰ কাৰণে আমি দোৱা কৰিছোঁ যে আল্লাহ পাকে সকলোকে বৰকত দিয়ক আৰু এনেকুৱা নিৰুপায় মানুহক আপোনালোকে সহায় কৰি চৰিক হওক। কিমান দিনৰ পৰা? 7 বছৰৰ পৰা বিকল হৈ আছে। কোনো MLA ফাউণ্ডেশ্যনৰ কোনোবা আহিছে নেকি? কোনো অহা নাই আমাৰ ওচৰত। আমিতো বহুত মানুহৰ ওচৰত আমি কওঁ বা তেনেকুৱা আমি কোনো সহায় পোৱা নাই। আমি বহুত জেগাত আমি ফোন কৰোঁ বা কোনো আমাক কোনো নিদিয়ে। আমি কোনো আজিলৈকে কোনো একো সুবিধা পোৱা নাই। গতিকে আপোনালোকে বিশেষকৈ আমাৰ আনফৰ চাহাব আৰু আমাৰ সিয়াউদ্দিন আজমল চাহাব আৰু আমাৰ যিসকল আছে আমাৰ সকলোৰ ওচৰত আমি আহ্বান কৰিছোঁ, আমি সহায় বিচাৰিছোঁ যে আমাৰ ভাইটিৰ ফালে চাই আল্লাহৰ ৱাস্তে সহায় কৰক আপোনালোকে। আপুনি যদি এই দুৰ্ভগীয়া পৰিয়ালটোক বা সাইদুল ইছলামক অলপমান সহায় কৰিব বিচাৰে তেন্তে এটা বিশেষ ফোন নম্বৰ মুকলি কৰিছে। সেই বিশেষ ফোনপে' নম্বৰটো হৈছে 6901-3111-91। এই নম্বৰত আপুনি অলপমান হ'লেও সহায় কৰিব পাৰে। ডবকাৰ পৰা লুৎফুৰ ৰহমানৰ ৰিপৰ্ট, এনিটাইম 24।